Hi everyone, সকলোকে স্বাগত জনালো নতুন এটা ভিডিওত আৰু বহুতে ভাল খবৰ এটা লৈ আহিছো যে APSC CCE অৰ্থাৎ কম্বাইন্ড কম্পিটিটিভ এক্সামৰ এডভাৰটাইজমেন্ট ওলাই গৈছে গতিকে আজিৰ এই ভিডিওটোৰ বিশেষকৈ আমি CCE ৰ গোটেই ডিটেইল বিষয়ে আলোচনা কৰিম সিলেবাস হয়তো আমি নেক্সট এটা ভিডিওত বনাম কিন্তু আজিৰ ভিডিওটোত এডভাৰটাইজমেন্টখন চাও কিমান পোষ্ট ওলাইছে কেতিয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু তাৰ বিষয়ে আলোচনা কৰিম তো যিবিলাকে নতুনকৈ আহিছে আমাৰ এই চেনেলত প্ৰথমতে চেনেলটো আমাৰ লাইক শেয়াৰ আৰু যাতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে এটা কথাটো হল কিমান পোষ্ট ওলাইছে 913 অৰ্থাৎ 913টা পোষ্ট ওলাইছে আৰু এই 913টা পোষ্টৰ ক্যাটেগৰি ওয়াইজ যদি ভ্যাকেন্সি চাও তেতিয়াহলে এখিনি আছে 475 ইউআৰৰ কাৰণে OBC আৰু MOBC ৰ কাৰণে 240 তাৰ পিছত SC ৰ কাৰণে 58 আৰু STP ৰ কাৰণে 98 STH মানে যেটো ST হিলৰ কাৰণে এটো আছে 42 আৰু PWBD কাৰণে আছে 35 পোষ্ট ভ্যাকেন্সি আছে যেটো টোটাল পোষ্ট কৈছে 913টা পোষ্ট আছে আৰু 21 জানুৱাৰীৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আজি মোৰ এই ভিডিওটো পাবলিশ কৰা তাৰিখ হৈছে 17 তাৰিখ অৰ্থাৎ আজিৰ পৰা 3 দিন 4 দিন পিছত আপোনালোকে এপ্লাই কৰিব পাৰিব এতিয়া আমি যদি চাও ইয়াতে যেটো আসাম সিভিল সার্ভিসৰ কাৰণে তাত লাগিব 86 পোষ্ট ভ্যাকেন্সি আছে তাৰ পিছত আসাম পুলিশ সার্ভিসৰ কাৰণে আছে 65 পোষ্ট সুপাৰিনটেন্ডেন্ট অফ টেক্সেস যেটো টেক্সেসৰ সুপাৰিনটেন্ডেন্ট হেটো আছে 8টা পোষ্ট আছে সুপাৰিনটেন্ডেন্ট অফ এক্সিসৰ কাৰণে এটা পোষ্ট তাৰ পিছত ডিস্ট্ৰিক্ট ট্ৰান্সপোৰ্ট অফিচাৰৰ কাৰণে এটা পোষ্ট লেবাৰ অফিচাৰৰ কাৰণে 3টা পোষ্ট আসাম ফাইনান্স সার্ভিসৰ কাৰণে 20টা পোষ্ট আৰু এডমিনিষ্ট্ৰেটিভ অফিচাৰ মাইনৰিটি ডেভেলপমেন্টৰ বৰ্ডৰ কাৰণে এটা পোষ্ট কোঅপাৰেটিভ এডুকেশন অফিচাৰ এটা পোষ্ট আৰু ইনস্পেক্টৰ অফ লেবাৰৰ কাৰণে 4টা পোষ্ট ইনস্পেক্টৰ অফ টেক্সেছৰ কাৰণে 26 পোষ্ট ইনস্পেক্টৰ অফ এক্সিছৰ কাৰণে 21 পোষ্ট ব্লক ডেভেলপমেন্ট অফিচাৰৰ কাৰণে 45 পোষ্ট এসিস্ট্যান্ট এমপ্লয়মেন্ট অফিচাৰ 3টা পোষ্ট সাব ৰেজিস্ট্ৰাৰ 10টা পোষ্ট এসিস্ট্যান্ট ম্যানেজাৰ ডিস্ট্রিক্ট ইন্ডাস্ট্রি সেন্টার্স 8টা পোষ্ট এসিস্ট্যান্ট রেজিস্টার অফ কোঅপারেটিভ সোসাইটি 6টা পোষ্ট এসিস্ট্যান্ট অডিট অফিসার 77 পোষ্ট এসিস্ট্যান্ট একাউন্টেন্ট অফিসার 415 পোষ্ট আৰু আসাম উৰবান এডমিনিষ্ট্ৰেটিভ সার্ভিসৰ কাৰণে 103টা পোষ্ট যেটো কাউন্সিলৰ আছে তাৰ কাৰণে এটা পোষ্ট ৰিসাৰ্চ এসিস্ট্যান্টৰ কাৰণে 3টা পোষ্ট আসাম পাব্লিক ৰিলেশন অফিচাৰৰ কাৰণে এটা পোষ্ট এসিস্ট্যান্ট ৰিসাৰ্চ অফিচাৰ তাৰ কাৰণে এটা পোষ্ট ৰেজিষ্ট্ৰাৰৰ কাৰণে এটা পোষ্ট ৰিসাৰ্চ এসিস্ট্যান্টৰ কাৰণে এটা পোষ্ট আসাম এসিস্ট্যান্ট ৰেজিস্টাৰ্ছ অফিচাৰ মাইনৰিটি ডেভেলপমেন্টৰ কাৰণে এটা পোষ্ট আছে ইমানখিনি কোৱাৰ সত্ত্বেও যদি আপোনালোকে বুজি পোৱা নাই মই লিংকটো দি দিছো তলৰ পৰা লিংকটো যাই আপোনালোকে ভালদৰে পঢ়িব পাৰিব তাত বিশেষকৈ যেহেতু 21ৰ পৰা এপ্লাই আৰম্ভ হৈ যাব গতিকে প্ৰথমে যিবিলাকে এপ্লাই কৰিব মই ভাবো এইবিলাকৰ কাৰণে বেছি সুবিধাজনক হ'ব বিশেষকৈ যোৱাবাৰ যেটো নেটৱৰ্কৰ অকণ এপ্লাই কৰোঁতে প্ৰব্লেম হৈছিল গতিকে এইবাৰ যাতে প্ৰব্লেম কোনো ধৰণৰ নহয় সেইকাৰণে আগে ভাগে আপোনালোকে এপ্লাই কৰি দিয়ক এতিয়া কথাটো হ'ল এজ লিমিট কৈছে কি candidate should not less than 20 years আৰু more than 38 21 বছৰৰ তলত হ'ব নোৱাৰিব আৰু এপিনে আপোনাৰ 38 ইয়াৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব ঠিক আছে যিবিলাকে নতুন একদম ফ্ৰেছাৰ্ছ সেইবিলাকৰ কাৰণে বহুতে ভাল কৰে এবাৰ এপ্লাই কৰি দিয়ক যাৰ বয়স 21ৰ ওপৰত আশে-পাশে পাইছে যিয়ে এবাৰ ফাৰ্ষ্ট টাইম সেকেন্ড টাইম থাৰ্ড টাইম দিব থাৰ্ড এটেম্প কৰিব সেইবিলাকৰ কাৰণে এক্সপিৰিয়েন্স হৈ গৈছে কিন্তু যিবিলাকে ফ্ৰেছাৰ্ছ এবাৰ ভাবি আছে এপ্লাই কৰিম বুলি তো এবাৰ এটা ভাল চান্স 913 পোষ্ট তোমালোকৰ কাৰণে মুকলি হৈছে তাৰ পিছত যদি চাও এজৰ যেটো বয়সৰ যেটো ৰিলেক্সেশন হেতু কেনেকৈ দিয়া আছে SC আৰু ST ৰ কাৰণে 5 বছৰ দিয়া আছে ৰিলেক্সেশন থাকিব যেটো এজ দিয়া আছে তাতকৈ আপোনালোকৰ 5 বছৰ বেছি পাব OBC ৰ কাৰণে 3 বছৰ পাব আৰু PWBD কাৰণে এটো 10 বছৰ তো এইখিনি হৈছে এজ ৰিলেক্সেশন দিয়া আছে এতিয়া যদি চাও আমি ডিগ্ৰী যিকোনো ক্যান্ডিডেটজনে ডিগ্ৰী কৰিলে হ'ল যিকোনো ইউনিভাৰ্সিটিৰ পৰা ৰিকগনাইজ ইউনিভাৰ্সিটিৰ পৰা গুৱাহাটী ইউনিভাৰ্সিটি হোক ডিব্ৰুগড় ইউনিভাৰ্সিটি হোক বা অন্য যিকোনো ইউনিভাৰ্সিটিৰ পৰা আপোনালোকে যদি ডিগ্ৰী কৰি থৈছে তেতিয়াহলে এপ্লাই কৰিব পাৰিব এতিয়া কথাটো হ'ল কিমান ফি দিব লাগিব ফিজটো বিৰাট ইম্পৰ্টেন্ট EWS ইয়াতে আছে দিয়া 297 SC আৰু ST 197 OBC 197 BPL 47 PWBD 47 only 47 মই কৈছো ওমেন ক্যান্ডিডেট মহিলা ছোৱালীখিনি দিব লাগিব 47 rupees সো এখিনি মই মেনশন কৰি দিছো যিবিলাক OBC 197 এবাৰ মই কৈ দিছো ST আৰু SC 197 General আৰু EWS 297
BPL 47 PWBD 47 আৰু ওমেন ক্যান্ডিডেট অৰ্থাৎ ছোৱালীখিনিয়ে 47 रुपीस দিব লাগিব ঠিক আছে সো এতিয়ালৈকে অনলাইন এপ্লাই আৰম্ভ হোৱা নাই আজি যেহেতু 17 তাৰিখ 21 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু 21 তাৰিখৰ দিয়াৰ পিছত তাত এপ্লাই কৰিব পাৰিব নেক্সট এটা ভিডিওত আমি আলোচনা কৰিম ইয়াৰ সিলেবাসৰ বিষয়ে আৰু ইয়াতে দিয়া আছে লাষ্ট ডেট এটো 10 ফেব্ৰুৱাৰী 2023 সন্ধিয়া 5 বজাত বন্ধ হ'ব গতিকে এতিয়াও আপোনালোকৰ হাতত যথেষ্টখিনি সময় আছে এতিয়াও আৰম্ভ হোৱাই নাই অনলাইন যেহেতু এই 21 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু একদম বন্ধ হ'ব ফেব্ৰুৱাৰী মাহৰ 10 তাৰিখ সন্ধিয়া 5 বজাত গতিকে তাৰ আগে আগে আপোনালোকে ফিল আপ কৰক সিলেবাস নেক্সট ভিডিওটোত বাৰে বাৰে কৈছো সিলেবাসৰ কথাটো কাৰণ বহুত এতিয়াও নাজানে ফ্ৰেছাৰ্ছ কিনি কাৰণে কৈছো আগতে যিবিলাকে এটেম্প কৰিছে এইবিলাকৰ কাৰণেতো এইখিনি কথা একদম নৰ্মেল কাৰণ সিহঁতে জানে যে কেতিয়া এপ্লিকেশ্যন এপ্লাই কৰিব লাগে বা কেনেকা ধৰণৰ সিলেবাস থাকিব গোটেইখিনি জানে কিন্তু এইবাৰ যে প্ৰথমবাৰৰ কাৰণে ফ্ৰেছাৰ্ছখিনি এপ্লাই কৰিব সেইবিলাকৰ কাৰণে আমি সিলেবাসৰ সম্পূৰ্ণ ডিটেইল ভিডিও এটা আমি আলোচনা কৰিম যে কেনেকে প্ৰস্তুতি কৰিব লাগিব বা এইবাৰ অপচনেল পেপাৰখনৰ যে এটা কন্ডিশন চলি আছে তাৰ ওপৰত কেনেকা ধৰণৰ আমি বিচাৰ ৰাখিব লাগিব তাৰ বিষয়ে আমি আলোচনা কৰিম নেক্সট এটা ভিডিওত অভিজ্ঞতা সম্পন্ন কোনোবা এজন যদি পাওঁ আমি তেখেতৰ লগত যোগাযোগ কৰিম তেখেতে হয়তো কিছু পৰামৰ্শ দিব পাৰিব আমি তেখেতৰ পৰা জানিম যে কেনে প্ৰস্তুতি কৰি আছে আৰু যদি আগতে পাছ কৰি গৈছে আমি কন্টাক্ট কৰিব পাৰোঁ তেখেতৰ লগত কন্টাক্ট কৰি আমি নেক্সট ভিডিওত ভালদৰে প্ৰিপ্লেন কৰি বনাবলৈ যত্ন কৰিম সো আজিৰ ভিডিওটো ইমানখিনি থাকিলে সোনকালে এপ্লাই কৰক 21 জানুৱাৰী যেটো স্টাৰ্টিং গতিকে প্ৰথম দিনাখনে প্ৰত্যেকে এপ্লাই কৰাৰ কাৰণে যত্ন কৰক নেক্সট দিনাখনে এপ্লাই কৰিব যদি পিছত অন্তত এনেকৈ নাৰাখিব যে মই পিছত এপ্লাই কৰি দিম পিছত এপ্লাই তেনেকৈ নাৰাখিব কাৰণ পিছলৈকে অকণমান প্ৰব্লেম আহি পৰে ঠিক আছে সো আজিৰ ভিডিওটোত এইখিনিয়ে নেক্সট এটা ভিডিওত পুনৰবাৰ লগ কৰাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ ধন্যবাদ নমস্কাৰ